আমি আমাৰ নিজৰ পৰিয়ালটো চিকিউৰ কৰোঁ এটা ইঞ্চুৰেঞ্চ পলিচি লৈ, আৰু সেইকাৰণে আমি সাধাৰণতে এজন এজেণ্টৰ সহায় লওঁ। এনেকুৱা বহুত ভাল এজেণ্ট আছে যিয়ে আমাৰ হৈ গোটেই কামখিনি কৰি দিয়ে, এটা পলিচি ষ্টাডি কৰে, আমাৰ সামৰ্থ্য বা ইচ্ছা অনুযায়ী আমাক এটা প্ৰিমিয়াম ধৰি দিয়ে, আমাৰ হৈ তেওঁলোকে কাগজ পত্ৰৰ কামখিনি কৰি দিয়ে, ডকুমেণ্টছৰ যোগাৰ কৰি দিয়ে, বা আমাৰ হৈ তেওঁলোকে চেক বা কেচ নি অফিচত ডিপজিট কৰেগৈ। কেতিয়াবা এটা পলিচি লেপছ হৈ গ'লে তেওঁলোকে আমাৰ ঘৰলৈ আহি আমাৰ পৰা কেচ বা চেক নি অফিচত জমা দিয়েগৈ। ৰ'দ বৰষুণ কাটি কৰি তেওঁলোকে এই গোটেই কামখিনি আমাৰ হৈ কৰি দিয়ে। তাৰ কাৰণে এনেকুৱা এজেণ্টক মই সদায় সন্মান কৰোঁ। আচলতে এওঁলোকে যিখিনি কৰে এটা পৰিয়ালৰ কাৰণে বা পৰিয়ালটো যিখিনি উদ্ধাৰ কৰি থৈ যায় সেইখিনি এটা সমাজসেৱা বুলি আমি ক'ব লাগিব। আৰু তেওঁলোকে তাৰ বিনিময়ত যদি কোম্পানীৰ পৰা কিবা এটা পাইছে সেইখিনি তেওঁলোকে পোৱাটো প্ৰাপ্য, তেওঁলোকে সেইখিনি ডিজাৰ্ভ কৰে। কিন্তু কেতিয়াবা এইটোও দেখা যায় যে এনেকুৱাও কিছুমান এজেণ্ট আছে, সকলো নহয়, খুব কম পৰিমাণে এনেকুৱা কিছুমান এজেণ্ট আছে যিখিনিয়ে নিজৰ স্বাৰ্থতে চিন্তা কৰে যে মই কিবা এটা পলিচি দিলে তাৰ বিনিময়ত মই কমিশ্যন পাম, আৰু তেতিয়াই কিছুমান তেওঁলোকে ভুল কাম কৰে বা চিন্তা নকৰে, যাৰ ফলত আমি ঠগ খাবলগীয়া হয়। এতিয়া আজি মই এই ভিডিঅ'টোত আপোনালোকক ক'ম যে কেনেকৈ আমি এনেকুৱা ধৰণৰ এজেণ্ট আমি চিনি পাব পাৰোঁ বা কেনেকৈ নিজকে ঠগৰ পৰা বচাব পাৰি। আৰু সেইকাৰণে আমি এজন বিশ্বাসযোগ্য এজেণ্ট ল'ব লাগে। এজন এজেণ্টে যেতিয়া এটা পলিচি আপোনাৰ ওচৰলৈ লৈ আহে তেতিয়া সদায় ফৰ্মখন আদিৰ পৰা অন্তলৈকে পঢ়ি চাব। তাত এনেকুৱা কিছুমান পইণ্টছ আছে য'ত আমি যদি এটা শুদ্ধ তাত কথা ডিছক্লোজ নকৰোঁ তেতিয়াহ'লে ভৱিষ্যতে ক্লেইম কৰোঁতে আপোনাৰ প্ৰব্লেম হ'ব পাৰে, আৰু সেইকাৰণে সেই পইণ্টছবোৰ নিজে লিখিব। ধৰি লওক আপোনাৰ পৰিয়ালৰ হিষ্ট্ৰীত কাৰোবাৰ ডায়েবেটিছ আছে নেকি, কাৰোবাৰ কেঞ্চাৰ হৈছিলে নেকি, আপুনি ড্ৰিংকছ কৰে নেকি, এই কথাখিনি যদি আপুনি ভালকৈ নিলিখে তেতিয়াহ'লে আপোনাৰ পাছত প্ৰব্লেম হ'ব পাৰে। আৰু সেইকাৰণে যদি কোনোবা এজন এজেণ্টে যদি কয় যে আপুনি বাছ ফৰ্মখনত ছাইন কৰি দিলে হ'ব, বাকীখিনি মই ফিল আপ কৰিম, তেতিয়া আৰু অলপ সাৱধান হ'ব আৰু চাব যে তেওঁ খুব লৰালৰি কৰিছে নেকি ফৰ্মখন মানে ছাইন কৰোৱাত আপোনাৰ হতুৱে, তেতিয়া অকণমান আপুনি লক্ষ্য কৰিব কথাটো। আৰু সেইকাৰণে বিশেষকৈ সকলো কথা আপুনি খুলি ডিছক্লোজ কৰিব আৰু নিজে ফৰ্মখন ফিল আপ কৰিব। 2 নম্বৰ, আমি কেনেকৈ ঠগ খাব পাৰোঁ। প্ৰত্যেকটো পলিচিতে এটা লকিং পিৰিয়ড থাকে, মানে আপুনি যেতিয়া এটা পলিচি লয় আৰু পলিচিটো যেতিয়া ইছ্যু হয় তেতিয়া কোম্পানীয়ে এখন বন্ড দিয়ে, সেই বন্ডখনত টাৰ্মছ এণ্ড কণ্ডিশ্যনছখিনি লিখা থাকে, আৰু তাৰ কাৰণে লকিং পিৰিয়ড হৈছে 15 দিন। যদি 15 দিনৰ ভিতৰত আপুনি বন্ডখন পায় তেতিয়াহে আপুনি তাৰ টাৰ্মছ এণ্ড কণ্ডিশ্যনছখিনি পঢ়িব পাৰিব, আৰু সেইখিনি যদি আপোনাৰ পচন্দ নহয় তেতিয়া আপুনি ঘূৰাব পাৰিব। কিন্তু এজেণ্টে আপোনাক বন্ডখন দিয়া মানে 15 দিন পাৰ হৈ যায়, আৰু সেইকাৰণে আপুনি যেতিয়া এটা পলিচি লয় তেতিয়া এজেণ্টক ক'ব যে মোক পলিচিটো ইছ্যু হোৱাৰ লগে লগে যাতে বন্ডখন মোৰ হাতত দিয়ে বা ইমেইল কৰি দিয়ে। 3 নম্বৰ ঠগ, কেতিয়াবা দেখা যায় যে এজন এজেণ্টে কমিশ্যনৰ আশাত এটা পৰিয়ালত গৈ পেলাই সকলোকে এটা লাইফ ইঞ্চুৰেঞ্চ পলিচি দিয়া দেখা যায়। আচলতে সকলোৱে এটা লাইফ ইঞ্চুৰেঞ্চ পলিচি ল'ব নালাগে, ঘৰখনৰ যিজন মেইন, যিজনে আৰ্ণ কৰে তেওঁকহে আচলতে দৰকাৰ হয়। ল'ৰা ছোৱালীৰ কাৰণে এডুকেশ্যন পলিচি ল'ব পাৰে বা ঘৰৰ সকলোৱে এটা হেল্থ ইঞ্চুৰেঞ্চ পলিচি ল'ব পাৰে। 4 নম্বৰ ঠগ, যেতিয়া এটা পলিচি মেচিয়ৰ্ড হয় বা যেতিয়া এটা মানি বেক পলিচি মেচিয়ৰ্ড হয় আৰু যেতিয়া এজনে তাৰ কাৰণে পইচা আনিবলৈ যায় বা পইচা ক্লেইম কৰে তেতিয়া এজেণ্টে এনেকৈও কোৱা দেখা যায় যে তাৰ কাৰণে আপুনি মোক কিছুমান খৰচ দিব লাগিব, যেনে ষ্টাম্প পেপাৰ খৰচ আছে, আমুকত ইমান খৰচ আছে, তামুকত ইমান খৰচ আছে, বা এনেকৈও কোৱা দেখা যায় যে আপুনি বেলেগ এটা পলিচি ল'ব লাগিব তেতিয়া আপুনি এইটো ইয়াৰ পইচাখিনি পাব। যদি এনেকৈ ক'ৰবাত দেখে তেতিয়াহ'লে আপোনালোকে লগে লগে সেই এজেণ্টজন সলাই দিব। কেতিয়াবা কি হয়, আপোনাৰ কোনোবা এজন এজেণ্ট চিনাকি আৰু সেইকাৰণে তেওঁৰ পৰা এটা পলিচি ল'লে, কেতিয়াবা এনেকুৱাও হয় যে আৰু দুজন আপোনাৰ চিনাকি হ'ল তেওঁৰ পৰা আপুনি পলিচি ল'ব লগা হ'ল। আচলতে আমি পলিচি কিমান ল'ব লাগে বা আমি ইঞ্চুৰেঞ্চ কিমান কৰিব লাগে তাৰ এটা হিচাপ আছে, সেইটো হৈছে আপোনাৰ বছৰেকীয়া যিমান ইনকাম সেই ইনকামৰ 10 গুণ কৰিব পাৰে বা 15 গুণ বা 20 গুণ কৰিব পাৰে। বেলেগ বেলেগ কোম্পানীৰ হিচাপবোৰ বেলেগ বেলেগ হয়, সাধাৰণতে 10ৰ পৰা 20লৈকে সেই হিচাপটো থাকে। আপুনি লাগিলে যিমানেই ইঞ্চুৰেঞ্চ নলওক কিন্তু যেতিয়া আপুনি এটা ক্লেইম কৰিব সেই ক্লেইমত কোম্পানীয়ে আপোনাক বছৰেকীয়া ইনকামটো চাই সেই হিচাপেহে আপোনাক পইচাখিনি দিব। গতিকে আপুনি ইঞ্চুৰেঞ্চ বেছি লৈও লাভ নাই। কিন্তু এজেণ্টে কি কৰে, যেতিয়া আপোনাক পলিচি এটা দিয়ে তেতিয়া এজেণ্টে এইটো নুসুধে যে আপোনাৰ আৰু আগতে কিমান ইঞ্চুৰেঞ্চ কৰা আছে। যদি আপোনাৰ ইঞ্চুৰেঞ্চ বেছি হৈ আছে তেতিয়াহ'লে এইটো পলিচি লৈ লাভ নাই, কিন্তু এজেণ্টে এইখিনি কথা আপোনাক নকয়। 6 নম্বৰ ঠগটো আমি কেতিয়া খাব পাৰোঁ, যেতিয়া এজন এজেণ্টে যদি আপোনাক কয় যে আপুনি এইটো পলিচি লওক, ইয়াত ইমানখিনি টকা দিলে আপোনাৰ ইমানখিনি ইনভেষ্ট কৰা হ'ব। ইঞ্চুৰেঞ্চ আৰু ইনভেষ্টমেণ্ট কেতিয়াও একে নহয়। ইঞ্চুৰেঞ্চ পলিচিতে এটা পৰিয়ালক চিকিউৰ কৰে মাত্ৰ, কিন্তু যদি আপুনি বিচাৰে যে আপুনি ইনভেষ্টমেণ্ট কৰিব লাগে তেতিয়াহ'লে আপুনি কি কৰিব পাৰে, ইঞ্চুৰেঞ্চৰ প্ৰিমিয়ামটো অকণমান কমাই দি বাকী থকা পইচাখিনিৰে আপুনি ভাল জেগাত এটা ইনভেষ্ট কৰিব পাৰে।
সাত নম্বৰ, আজিকালি মিনিমাম 1000 টকা বা 1200-1500 টকালৈকে এটা ভাল লাইফ ইঞ্চুৰেঞ্চ পলিচি পোৱা যায়, বা মিনিমাম 500 টকাতে 5 লাখ টকা কভাৰ হোৱাকে এটা হেল্থ ইঞ্চুৰেঞ্চ পলিচি পোৱা যায় যদি আপোনাৰ বয়সটো কমি থাকে বা আপুনি ড্ৰিংকছ বা স্মক নকৰে। কিন্তু যদি আপুনি ইয়াতকৈ বেছি ভৰি আছে, তেতিয়াহ'লে আপুনি চাব যে আপোনাৰ এজেণ্টে কোনটো পলিচি দিছে। যদি আপোনাক গোটেইখিনি কথা ভালকৈ কোৱা নাই, তেতিয়াহ'লে আপুনি লগে লগে এইখিনি খবৰ কৰিব। ইয়াত আপোনালোকক মই এটা কথা কৈ থওঁ, যেতিয়া এটা পলিচি লয় তেতিয়া পলিচিটোৰ নাম কি আৰু তাৰ ভিতৰত কি কি ৰাইডাৰ আছে, ৰাইডাৰ মানে এক্সিডেণ্টেল ৰাইডাৰ বা ক্ৰিটিকেল ইনলেছ ৰাইডাৰ, এই দুটা ৰাইডাৰ অন্তৰ্ভুক্ত কৰা হয় বা প্ৰিমিয়াম ৱেভাৰ অন্তৰ্ভুক্ত কৰা হয়। আৰু সেইকাৰণে সদায় আপুনি যাৰ নামত পলিচিটো নমিনি কৰে তেওঁক গোটেইখিনি কথা সবিশেষ জনাই থ'ব, আৰু কিমান পইচাটো পাব ক্লেইম কৰোঁতে এই গোটেইখিনি জনাব, যাতে ভৱিষ্যতে পইচাটো ক্লেইম কৰোঁতে একো অসুবিধা নহয়। আপোনালোকে এতিয়ালৈকে যদি মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰিব, যাতে মোৰ আপকামিং ভিডিঅ'জখিনি ন'টিফিকেশ্যনছ আপোনালোকে পাই যায়।